আর্থিক অভাব অনাটনি কিন্তু হেঙার হব নয় শিক্ষার বাবে, কারণ তারে যে প্রতীয়মান করলে ধেমাজির আমগুড়ি ধুনাগুড়ি কলিতা গাঁর দেবজিৎ কলিতায় ইতিমধ্যে সর্বভারতীয় পর্যায়ত অনুষ্ঠিত নিটর পরীক্ষাত সফলতার উত্তীর্ণ হওয়া এই দেবজিৎ কলিতার ধুনাগুড়ি বাসগৃহত আমি উপস্থিত আছো। দেবজিৎ কলিতার পর আমি জানিব খুঁজিম, প্রথমে তোমাক আমি অভিনন্দন জ্ঞাপন করছো, আর নিটর পরীক্ষাত এইবার কেনে ধরনের তুমি কিমান নম্বর লাভ করিলা, আর পরীক্ষা তুমি এবার কেনে ধরনের অবতীর্ণ হয়েছিলা? হয়, মই পোনপ্রথমে আপোনালোক সকলকে ধন্যবাদ জ্ঞাপন করছো, ইয়াত আপোনালোকৰ ইমান ব্যস্ততার মাজতো আহি ইয়াত উপস্থিত হয়েছে। আর মই কব মানে বহুতো কষ্ট করলো, কষ্ট করার বিনিময়ত এতিয়া 546 নম্বর মান 520-ৰ ভিতর 546 পাইছো। আর বহুতো কষ্টৰ পৰাই মানে সৰুৰপৰা ডাঙৰ দীঘল হৈছোঁ, কাৰণ অভাৱ আছে। মানে এজনে এতিয়া মা দেউতাই মানে পোহপাল কৰে, এতিয়া 2008 চনৰ পৰা তেওঁ বাহিৰত আছে, গুৱাহাটীত থাকিলে 3000 টকাৰ পৰা কাম কৰি এতিয়া এতিয়াও মানে কেৰেলাত আছে, যদি 12000-13000 টকাহে হেৰি কৰিছে। এতিয়া আৰ্থিকভাৱে দুৰ্বলে এতিয়া আমি এতিয়া এডমিশ্যন কৰিবলৈও বহুত এতিয়া চিন্তা কৰিলোঁ, কিন্তু সন্মানীয় এতিয়া সমাজকৰ্মী আৰু বিশিষ্ট ব্যৱসায়ী নন্দীগিৰিৰ ভূঞা দেৱে আহি কিনে তেওঁ ক'লে যে একাডেমিক গোটেই ইয়েৰটো তোমাৰ আমি ভৰণ পোষণটো মই দায়িত্ব ল'ম, সেইটোৱে গোটেই MBBS কৰ্চটো কথা কৈছে। হয়, তুমি প্ৰথম অৱতীৰ্ণ হৈছিলা নে ইয়াৰ পূৰ্বে অৱতীৰ্ণ হৈছিলা? ইয়াৰ পূৰ্বে মই চেষ্টা কৰি আছিলোঁ, কিন্তু অৱতীৰ্ণ হোৱা নাছিলোঁ। হোৱা নাই? হয়, নিটৰ পৰীক্ষা প্ৰথমবাৰ দিছা? প্ৰথমবাৰ দিয়া নাই, মোৰ হ'ল তিনিবাৰ দিয়া হ'ল। কেনেকুৱা লাগিছে এতিয়া? বহুত ভাল লাগিছে, কাৰণ বহুত কষ্ট কৰিলোঁ, মোৰ লগতে মোৰ মায়েও বহুত কষ্ট কৰিলে, গোটেই পৰিয়ালে সহায় সহযোগিতাৰ ফলত এইটো হৈছোঁ। পৰিয়ালৰ হওক গোটেই যিমান সকলোৱে মোৰ ওপৰত বিশ্বাস এটা আছিলে যাতে মই কিবা এটা কৰিম বুলি, চবৰ বিশ্বাস আছে, দৃঢ় বিশ্বাস থাকিল, তাৰপিছত মোক চব ফালৰ পৰা যিমান পাৰে সহায় কৰিছে এনেকৈ। হয়, এইগৰাকী দেৱজিৎ কলিতা, আমি জনাব খুজিছোঁ যে তেওঁ ইতিমধ্যে তিনিবাৰকৈ নীটৰ পৰীক্ষাত অৱতীৰ্ণ হৈছিল, আৰু তিনিবাৰৰ পিছত তেওঁ সফলতা অৰ্জন কৰিছে, 546 নম্বৰ তেওঁ লাভ কৰিছে। আৰু আপোনাৰ পৰা মাতৃ হিচাপে জানিব খুজিম, ঘৰখনৰ যথেষ্ট এটা অভাৱ অনাটনে জুৰুলা কৰা পৰিৱেশ, তাৰ মাজতো আপোনাৰ সন্তানৰ এটা এনেধৰণৰ এটা সাফল্য এটা লাভ কৰিছে, আমি সেইটো তাক লৈ অভিনন্দন জ্ঞাপন কৰিছোঁ। কেনেধৰণে আপুনি নিজৰ সন্তানক আপুনি অনুপ্ৰাণিত কৰিছিলে? হয়, ধন্যবাদ। মই এতিয়া ইয়াৰ হেৰিয়ৰ কাৰণে পঢ়াৰ ক্ষেত্ৰত মানে মই যথেষ্ট কষ্ট কৰিবলগীয়া হৈছে, হাজিৰা দিনত হাজিৰা কৰিব যাওঁ, ধান দাব যাওঁ, ৰুব যাওঁ, দেউতাকেতো 8 চনৰ পৰাই বাহিৰতে থকা, মই সিহঁতক চোৱা চিতা কৰিবলগীয়া হয়, তথাপিতো বহুত কষ্ট কৰি তাক আজি এইটো ফলাফল পোৱাৰ কাৰণে মই অশেষ আনন্দ বহুত ভাল পাইছোঁ। কিন্তু এটা পক্ষত বেয়া লাগিছে দেউতাকে যে ইমান সাফল্যটো তাৰ দেউতাক ঘৰত থাকিবলৈ পৰা নাই, সেইটো কাৰণে দুখ লাগিছে। আৰু তাৰ এই সাফল্যত গোটেই আমাৰ ডিব্ৰুগড়তো বৰ্তাক দুজন আছে, সিহঁতেও বহুত সহায় সহযোগ কৰিছে, ঘৰৰ ওচৰৰ গোটেইখিনিয়ে আমাৰ বৰ্তাকহঁতে বৰমাকহঁতে ওচৰ চুবুৰীয়া সকলোৱে তাক মানে উৎসাহ দি আছে, তুমি ভাৰ নামানিবা, তোমাৰ মন ভাঙি নিদিবা, আকৌ আগুৱাই যাবা, তুমি এইটোকে দিয়া, সকলোৱে তাক কোৱাৰ কাৰণে আজি এইটো পৰ্যায় পাবলৈ সক্ষম হৈছে। কোচিং মানে অনলাইনকৈ কৰিছিলোঁ, ফিজিক্স বেলা অনলাইন কোচিং কৰি ঘৰৰ পৰাই 4200 টকা হয় এবছৰ ফিজটো। যোৱা বছৰ দিছিলোঁ, ভাল নহ'ল যে যোৱা বছৰ কোৰ্চটো যিটো আছিলে সেইটোৱে মানে আৰু নতুনকৈ মই হেৰি কৰা নাই, তাৰ নোটছো আছিলে, সেইবোৰ পঢ়িয়ে এবাৰ ভালকৈ পঢ়িলোঁ। পৰীক্ষাত যেতিয়া প্ৰথমবাৰ তুমি এটেম্প্ট কৰিছিলা, তাত তুমি উত্তীৰ্ণ নহ'লা, দ্বিতীয়বাৰ তুমি এটেম্প্ট কৰিলা, তাৰ পৰা কি অভিজ্ঞতা গোটালা তুমি? হয়, মোৰ দৃঢ় বিশ্বাস আছিলে, আত্মবিশ্বাস বুলি কয় যে মোৰ আত্মবিশ্বাস আছিলে মই পাৰিম, আৰু মোৰ এইমটো ক্লিয়াৰ আছিলে আগৰ পৰাই ডক্টৰ এজন হোৱা, কাৰণ এই প্ৰফেশ্যনটোৱে এনেকুৱা নবল প্ৰফেশ্যন, আৰু তাৰ মই মানে ডক্টৰ হোৱা মেইন উদ্দেশ্যটো হৈছে মানুহক মই যাতে সহায় কৰি যোনে মানে আৱশ্যকীয় মানে যোনে নিজৰ বেচিক হেল্থ কেয়াৰো ল'ব পৰা নাই তেওঁলোকৰ হতে মানে তেওঁলোকক কিবা এটা কৰিব পাৰোঁ বুলিয়ে মানে আগবাঢ়ি আহিছোঁ।
সেইকাৰণে মই হাৰ মানি দিয়া নাই আৰু মোৰ ভিতৰৰ পৰা আত্মবিশ্বাস আছিল মই পাৰিম বুলি, সেইকাৰণে হাৰো মানা নাই। বহুতে কৈছিলেও এতিয়া বেলেগে কৰা নোৱাৰে যদি, কিন্তু মোৰ মানে বিশ্বাস আছিলে মই, আৰু সেনেকৈ ফেমিলিও ছাপৰ্ট কৰিলে, ফেমিলিয়ে ছাপৰ্ট নকৰাহেঁতেন ইমানটো হেৰিয়ত নহ'লেহেঁতেন, মা দেউতা হওক বা বৰ্তাৰ বৰমা হওক চবেই সকলোৱে ছাপৰ্ট কৰিলে। হয়, প্ৰচুৰ আত্মবিশ্বাসৰ বাবে দেৱজিৎ কলিতাৰ এই সাফল্য। আমি পুনৰবাৰ দেৱজিৎ কলিতাৰ আমি যিখন টেবুলত তেওঁ অধ্যয়ন কৰিছিল আমি তাৰ সেই টেবুলখন যদি আমি চাব খোজোঁ, কাৰণ মাহিলী মাত্ৰ 10-15,000 টকা উপাৰ্জনকাৰী সেই পিতৃৰ বা সন্তানে, কিন্তু এই তেওঁৰ যি সফলতা নিশ্চয়কৈ প্ৰশংসনীয়। দেৱজিৎ কলিতাৰ সমগ্ৰ চিকিৎসা যি MBBSৰ তেওঁ যি কোৰ্ছ, যি একাডেমিক তেওঁৰ শিক্ষাবৰ্ষ, সেই শিক্ষাবৰ্ষৰ দায়িত্ব গ্ৰহণ কৰিছে শিশুবৰ্গ প্ৰতিষ্ঠিত ব্যৱসায়ী তথা সমাজসেৱক নন্দী ভূঞা। তেওঁ ইতিমধ্যে যোৱাকালি ইয়াত তেওঁৰ ঘৰত বাসগৃহত আহি গৈছে আৰু দেৱজিতা ইতিমধ্যে ব্যক্ত কৰিছে যে সমগ্ৰ তেওঁৰ চিকিৎসা তেওঁৰ আচলতে অধ্যয়নকালৰ যিসমূহ খৰচ, সেই খৰচ নন্দীগী ভূঞাই আচলতে বহন কৰিব। আৰু নিশ্চিতভাৱে তেওঁৰ এই আগবাঢ়ি অহাৰ কাৰণে আমিও তেওঁলৈ ধন্যবাদ জ্ঞাপন কৰিছোঁ, কাৰণ এই অভাৱী পৰিয়ালটোৰ এই ছাত্ৰজনৰ যি মনৰ যি সপোন, এই সপোন তেওঁৰ বাস্তৱ ৰূপ পাওক, কাৰণ তেওঁৰ যি মানৱ সেৱাত যাতে তেওঁ চিকিৎসা সেৱা কৰিব পাৰে, আৰ্তজনৰ কাষত যাতে থিয় হ'ব পাৰে, সেই সপোন তেওঁ পুহি ৰাখিছিল সৰুৰে পৰা। আৰু এই দেৱজিৎ কলিতাৰ এই সফলতাই সমগ্ৰ আমগুৰি ধুনীয়াগুৰি কলিতাগতে নহয়, শিশুপুৰ গাঁও অঞ্চলটোতে এক সুনাম কঢ়িয়াই আনিছে। অনাগত দিনত দেৱজিৎ কলিতাৰ যি MBBSৰ কোৰ্ছ, সেই MBBSৰ সফলতাই তেওঁ উত্তীৰ্ণ হওক, তাৰে কামনা কৰিছোঁ আমি নিউজ 18 নৰ্থ ইষ্টৰ যোগেদি।